গুড মৰ্ণিং এভৰি ওৱান কি খবৰ আপোনালোকৰ নিশ্চয় ভালেই আছে আজি ৰাতিপুৱাৰে পৰা আমাৰ ব্লগটো আৰম্ভ কৰি দিলোঁ কাৰণ আজি আমি আহি আছোঁ সত্ৰনগৰী মাজুলীলৈ আপোনালোকে হয়তো মাজুলীৰ নামটো শুনিছে আৰু হয়তো বহুতো মানুহ ইয়ালৈ আহিছে আহকচোন আজি আমি একেলগে মাজুলীৰ সত্ৰৰ উপৰিও মাজুলীৰ পৰিৱেশটো উপভোগ কৰোঁ আমি আহি পাই গ'লোহি সত্ৰনগৰী মাজুলী আৰু ইয়াত পুনৰ প্ৰথমে সোমাবলৈ লৈছোঁ গড়মূৰ সত্ৰত শ্ৰীশ্ৰী গড়্ম সত্ৰ আৰু এইখন স্থাপিত হৈছিল ষোল্লশ ছাপন্ন খ্ৰীষ্টাব্দত আৰু দেওৰ দেই আৰু এয়া হৈ গ'ল শ্ৰীশ্ৰী গড়্ম সত্ৰৰ পৰিৱেশ আৰু গছবোৰৰ নামাকৰণ কৰি থৈছে সেয়া ধৰিব পাৰিছে আপোনালোকে এজোপা হ'ল কৰদৈ গছ আৰু এয়া আমাৰ সোণ মানুহ হ'ল গড়মূৰ সত্ৰৰ মূল নামঘৰ ভাগ আপোনালোকে এদিন নিশ্চয় আহিব দেই আমি এতিয়া মূল নামঘৰ ভাগলৈ সোমাই আহিছো কিমান ধুনীয়াকৈ চিত্ৰ অংকন কৰি থৈছে দেখিছেনে নামঘৰত চলি থকা চাকি গছৰ ওচৰতে সেৱা এটা কৰি আগবাঢ়িলো আৰু দেৱালত দেখিছে শংকৰ মাধৱৰ প্ৰাৰ্থনা লিখা আছে আৰু ইয়াতে নিশ্চয়কৈ শৰণ ভজনৰ কাৰ্য কৰা হয় ইয়াৰ বিষয়ে বিতংভাৱে নাজানো তথাপিও আৰু এই দেখিছেনে মূৰ্তিভাগ কিমান ধুনীয়াকৈ খোদিত কৰা হৈছে আৰু আজি সম্ভৱ দেওবাৰ কাৰণে মূল মণিকূট ভাগ বন্ধ হৈ আছে তথাপিও ইয়াৰে পৰা আমি সেৱা কৰিলো আৰু যে ইয়াতে চাকি জ্বলোৱা হয় আৰু এইকেইটা কাষত দেখিছেনে এইকেইটা ডবা তিনিটা ডবা ইয়াত থোৱা আছে এই ডবাকেইটা সন্ধিয়া ৰাতিপুৱা নামঘৰত বজোৱা হয় আৰু ডবাৰ মাত শুনিলে কৃষ্ণ বুলি সকলো মানুহৰে মুখতে স্বয়ংভাৱেই ওলাই যায় নহয় জানো আপোনালোকক দবাকেইটা ভালদৰে দেখাই দিলোঁ কিয়নো আজিকালি সৰু সৰু ল'ৰা ছোৱালী ল'ৰা ছোৱালীবোৰে যিবোৰে টাউনত আছে তেওঁলোকে বিশেষকৈ ডবা চিনিয়ে নাপায় আৰু এইকেইটা যে দেখিছে এইকেইটা হৈ গ'ল কাঠেৰে নিৰ্মিত মূৰ্তি কিমান ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে দেখিছেনে নামঘৰৰ চাৰি বেৰতে এনেধৰণে কাঠৰ মূৰ্তি সজাই থোৱা আছে ইয়াতে ভাগৱত নাম প্ৰসংগ আদি কাৰ্য কৰা হয় দেখিছেনে কিমান ভক্তৰ সমাগম হয়

আৰু এয়া গড়মূৰ সত্ৰৰ পুথিভঁৰাল শ্ৰী শ্ৰী কৃষ্ণচন্দ্ৰদেৱ গোস্বামীৰ মৰণত এই পুথিভঁৰালভাগ নিৰ্মাণ কৰা হৈছে আৰু এতিয়া আমি তাৰ পৰা ওলাই আউনীআটী সত্ৰলৈ ৰাওনা হ'লোঁ আৰু এয়া যে দেখিছে এয়া আমাৰ বন্ধুৱানী দেই মিষ্টাৰৰ বন্ধু একৰ ৱাইফ আমি তেওঁক লগত লৈ ল'লোঁ আৰু আমি এতিয়া আহি আছো কমলাবাৰী ঘাটলৈ যিহেতুকে মিষ্টাৰৰ বন্ধুক আজি কমলাবাৰীৰ হাতত ডিউটিত আছে আৰু বোলো তেওঁকো এপাক লগ কৰি যাওঁ তেওঁলোক আচলতে কৰ্মসূত্ৰে মাজুলীতে বাস কৰে আৰু চাওকচোন কিমান সুন্দৰ পৰিৱেশ আৰু বোলো আপোনালোককো ভালদৰে দেখাই যাওঁ কেতিয়াবা বাৰু আহিছেনে ইয়ালৈ জনাব দেই এইখন হ'ল ব্ৰহ্মপুত্ৰ নদী আৰু আমি আহি আহি এয়া কমলাবাৰী ঘাট পাই গলোহি আৰু ফ্ৰেণ্ডক লগ পাই গলো কিন্তু ভালদৰে দেখাব তেওঁক নোৱাৰিলো আৰু এই যে নদীখনৰ যদি আমি সিটোপাৰে যাওঁ তেন্তে বোলে যোৰহাটখন পিছে ওচৰতে পোৱা যায় কিন্তু মই পিছে ঘাট পাৰ হৈ গৈ পোৱা নাই দেই যোৰহাটলৈ এই ঘাট পাৰ হৈ যোৱাৰ পিছত বোলে যোৰহাটৰ ফালে নিমাতী ঘাট পোৱা যায় আৰু আমি তাত বেছি সময় নকৰি এতিয়া আউনীআটী সত্ৰলৈ বুলি ৰাওনা হলো আহি আহি শ্ৰী শ্ৰী আউনীআটী সত্ৰ পাই গলোহি ষোল্লশ তেৱন্ন চনত এই সত্ৰ স্থাপন কৰা হৈছিল আৰু পোন্ধৰশ পয়সত্তৰ হক পরিবে একটু দেখিছনে কিমান যে ধুনিয়া আর হইয়া সকছুন সংস্কৃত লেখা আছে দেখিলে সঁচাকৈয়ে বোলে নদীৰ কাষত খুটা ভাগ উঠি আহি ৰৈ আছিল আৰু এয়া যে দেখিছে এয়া হ'ল সত্ৰাধিকাৰৰ গৃহ আৰু বৰ্তমান সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱ গোস্বামী তেওঁৰ ওচৰলৈ বুলি আমি আগুৱাই গ'লোঁ আৰু তেওঁৰ লগত আমাৰ কথা বাৰ্তাও অলপ হ'ল মাজুলীত আউনী পালৰ ভেটিত সত্ৰখন প্ৰতিষ্ঠা হোৱাৰ কাৰণে আউনীআ ৰজা যয়ত সিংহই প্ৰতিষ্ঠা কৰিছিলে এই সত্ৰ ফল সত্ৰপ্ৰামত আৰু তেতিয়া আমাৰ প্ৰথম সত্ৰাধিকা আছিল নিৰীত আৰু তেতিয়াৰ পৰা এই সত্ৰখনে চাৰিটা স্থান সলনি কৰিছে এইখন পাঁচতম স্থান চাৰিটা স্থান আচলতে ব্ৰহ্মপুত্ৰ কবল ঘৰা খনীয়া কবলত পানীৰ মাজত আৰু এইখন মূল সত্ৰ ইয়াৰ ষোল্লখন শাখা আছে গোটেই অসমত আৰু ইতিমধ্যে আমার যখন শাখা পত্র প্রদিয়াবানি অন্যীতি শাখাপত্র তাতে আমি অনেক বিশ্ববিদ্যালয় আরম্ভ করছো আর উত্তর গণ্ড আমার যে পদ তো আমার পারফর্মিং আর্ট আর বিষয়ে ফিজিক্যাল এডুকেশনের উপর বিভাগ খোলা কথা চিন্তা সিনেপার আছে ইয়াতো পারফর্মিং আর্ট অর্জানে আমার মহাপ্রভু গোবিন্দ মূল উপাশ্য দেৱতা আমাৰ গোসাঁই ভকতসকল আচলতে ৰখীয়া আমি শিৱ বুলি ভাবোঁ আমাৰ মূল মানুহ গোবিন্দ বৰ্তমান এই সত্ৰত আমাৰ উদয়াসীন তিনিশ বৈষ্ণৱ আছে আৰু প্ৰায় দহ লাখ শস্য আছে আৰু আমাৰ তিনিজন গোঁসাই থকা নিয়ম শত্ৰাধিকাৰ ডেকা গোবিন্দ ক্ৰীড়া আমাৰ মকতাধিকাৰ ডেকা আসন গুৰু হৈ আছে গোবিন্দ ক্ৰীড়া আসনখন কালি হৈ আছে তেওঁৰ গৃহৰ পৰা ওলাই আমি পুৰণি বস্তু সংগ্ৰহ কৰি থোৱা গৃহলৈ বুলি সোমাই গ'লোঁ আৰু ইয়াতো আমাক এজন প্ৰভুৱে বৰ ধুনীয়াকৈ কথাবোৰ বুজাই দিলে

এইভাগ হ'ল বেতৰ বিচনা এইভাগ হ'ল আমাৰ কাঠৰ দৌল খৰা এইভাগ হ'ল হাতী এভাগ হ'ল কেংগেৰু এভাগ হ'ল শংখ এইটো কি কাঠৰ নেকি অ কাঠৰ এইটো কাঠৰ ন'লটো আমাৰ এইভাগ এই দুটা হ'ল পদক এইভাগ হ'ল আমাৰ ডাইনছৰ ভাগ ডাইনছৰটো কি কাঠৰ অঁ বনোৱা তাৰপৰা এইভাগ গোবিন্দৰ ওচৰত সন্ধিয়া পন্থী প্ৰজলন কৰা হয় এই দুটা হ'ল লোটা এইভাগ হ'ল ৰাঙলী শৰাই এইভাগ হ'ল মৈৰাই চালি ধৰা নৃত্য এই শৰাইবিধত কি হয় কাঠৰি কাঠৰে কাঠৰি এইভাগ হ'ল আমাৰ নামৰ নৌকা এইটো কিহত বহুত ব্যৱহাৰ কৰে নামৰ নৌকা ন তাৰপৰা এইভাগ হ'ল দোলা ৰজা এই হেৰি বিয়া বিয়া পাতিবলৈ ৰজাই বিয়া পতা ন ভাগ উপৰা এইটো কি আমাৰ ব্ৰাহ্মণসকলে যে পূজা কৰোতে ব্ৰাহ্মণসকলে পূজা কৰোতে ন এই ভাগ হ'ল তোলা এই ভাগ হ'ল কাষৰ শিকলি কোন আছিলে আপোনাৰ আমাৰ এই বিচু চন্দ্ৰৰ আগৰজন প্ৰথম আছিলে নেকি নহয় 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 প্ৰথমজন হেৰি নিৰঞ্জনদেৱ আছিলে ন এইভাগ হ'ল তামৰি তামা এইখিনি হ'ল আমাৰ অসমীয়া অভিধানতে আদি কৰি বিভিন্ন ধৰণৰ কিতাপ আছে এইখিনি আমাৰ সত্ৰত বৈচলিত হৈ থকা উৎসৱ আৰু নৃত্য খিনি এইখিনি পাতৰ পুথি চাই নাম বুলি লিখা আছে অ এইটো কি কি পুথি আছে ইয়াত কি কি পুথি আছে ন যিমান কেইজন সত্ৰাধিকাৰ এইকুণ্ঠি হৈছিলে সত্ৰাধিকাৰ সত্ৰ হেৰি স্থাপন হোৱাৰ পৰা আৰম্ভ কৰিছে ন গোসাঁই গোঁসাই প্ৰভু আছে সকলোৰে নাম আছে ন এতিয়া বৰ্তমান আছে আপোনাৰ পীতাম্বৰদেৱ গোস্বামী বৰ্তমান পীতাম্বৰদেৱ গোস্বামী প্ৰভুজন আছে ন

অষ্টায়ীংঘাখন এইটো ভাওনা সময় আপোনালোকে যেতিয়া ইয়াত পাতে এইখন নিবলগীয়া হয় লৈ যায় নেকি এইখন আপোনালোকে লৈ যায় তেতিয়া ন এইটো এই এজন জয় ন তাৰমানে তেওঁলোক গেট জখীয়া অ বাহৰ লাইট মানে জ্বলাই নাই জ্বলাই ন আপুনি জ্বলাই দিয়ে নেণ্ট এতিয়া কাৰেণ্ট জ্বলি আছে ন জ্বলাই জ্বলিছিলে অ এইটো আপোনাৰ ধৰক এতিয়ালৈকে কেইজনমান প্ৰভু আহিলে আপোনাৰ নম্বৰ পোন্ধৰ নম্বৰজন আছে ন আৰু এইটো যে দেখিছে এইটো মিউজিয়াম দেই ইয়াতো বহুত বস্তু সংগ্ৰহ কৰি থোৱা আছে আৰু আমি এতিয়া শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ পৰা ওলাই আহি দক্ষিণ পাট সত্ৰলৈ বুলি ৰাওনা হ'লোঁ আৰু এয়া চাওকচোন আবেলিও হ'লহি বেলিতে দেখিছেনে কেনেকৈ আকাশৰ পৰা মেলানি মাগিব খুজিছে ইয়াৰো এটা বৰ ধুনীয়া দৃশ্য আপোনালোকক বোলো দেখুৱাই দিওঁ আৰু এয়া দক্ষিণ পাট সত্ৰৰ প্ৰথম গে'টখন পাৰ হৈ আহিছোঁ আৰু আমি এতিয়া দক্ষিণ পাট সত্ৰৰ ভিতৰলৈ বুলি সোমাই গৈ আছোঁ আৰু আমি এইখন পাই গলো সিতিয়া দক্ষিণ পাট সত্ৰৰ মূল গেটখন দক্ষিণ পাট সত্ৰৰ নামঘৰৰ ভিতৰলৈ সোমোৱাৰ আগতে ইয়াৰ পৰিৱেশটো আপোনালোকক এবাৰ ভালদৰে দেখুৱাই দিলো আৰু এয়া দক্ষিণ পাট সত্ৰৰ মূল নামঘৰ ভাগ আহকচোন আমি ভিতৰলৈ বুলি সোমাই যাওঁ ভিতৰৰ পৰা বাহিৰলৈ বুলি ওলাই আহিলো আৰু আপোনালোককো অকণমান বাহিৰৰ পৰিৱেশটো দেখুৱাই দিলো এতিয়া আমি দক্ষিণ পাঠ সত্ৰৰ পৰা ওলাই আহিলো ঘৰলৈ বুলি এয়া চাওকচোন সন্ধিয়াও হলহি সন্ধিয়াৰ দৃশ্য আপোনালোকক অকণমান দেখুৱাই দিলো এয়া দেখিছেনে পথাৰবোৰ উদং হৈ গ'ল গৰু গাইবোৰো ঘৰমোৱা হ'ল যিহেতুকে সন্ধিয়া নামি আহিলে আৰু এটা কথা আপোনালোকে লক্ষ্য কৰিছেনে মাজুলীখনত সত্ৰৰ উপৰিও বৰ সুন্দৰ পৰিৱেশ এটা দেখা পোৱা যায় কিয়নো ইয়াত চাৰিওফালে সেউজীয়া গছৰে আবৃত হৈ আছে আৰু আমি এইবাৰ বন্ধু অনীক থৈ যাওঁ বুলি তেওঁলোকৰ ঘৰত সোমালো আৰু আমাৰ মানুহ শুই গল দেখিছেনে আৰু আমি সেয়া কথা পতাতো বিয়চা আৰু মিষ্টাৰৰ বন্ধুও আহি পিনি ৰুম পালেহি বন্ধুনীয়ে চাহ বনাই আছিলে কিন্তু গাখীৰ ওফন্দি উঠাত মই চাহপাত আৰু চেনি দি দিলো কেনেকুৱা লাগিলে গম পাইছো পূজা কেনেকুৱা আৰু আমাৰ চাহ ৰেডি হৈ গ'ল আৰু আমি সকলোৱে চাহ খোৱাত ব্যস্ত হৈ গ'লোঁ আৰু সন্ধিয়াৰ চাহকাপৰ সৈতে আপোনালোকৰ পৰা বিদায় ল'লোঁ পুনৰ আহিম নতুন এটা ভিডিঅ' লৈ